হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল মৰমৰ আই টি বিষয়ৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে মই ক্লাছ নাইনৰ ফাৰ্ষ্ট ইউনিট ইণ্ট্ৰডাকশ্যন টু আই টি ইণ্ডাষ্ট্ৰিত সেই সম্পৰ্কে এটি ভিডিঅ'ৰ যোগেদি তোমালোকক বুজাই দিছিলোঁ আজিৰ ক্লাছত আমি কম্পিউটাৰৰ কী ব'ৰ্ড সম্পৰ্কে আলোচনা কৰিম আৰু ডাটা এণ্ট্ৰি কৰাৰ স্কিল সম্পৰ্কে আলোচনা কৰিম যিসকল ভিউৱাৰ্চে মোৰ প্ৰথম ভিডিঅ'টো চোৱা নাছিলা ডেছক্ৰিপশ্যন আৰু আই বটমত তাৰ লিংক মই দি দিছোঁ ঠিক আছে তোমালোকৰ কিতাপলৈকে মই লৈ গৈছোঁ দুই নম্বৰ ইউনিট ইয়াত দিয়া হৈছে ডাটা এণ্ট্ৰি এণ্ড কীবৰ্ডিং স্কিল ডাটা এণ্ট্ৰি কেনেদৰে কৰিব লাগে আৰু কীবৰ্ড এখনত কি কি স্কিল দৰকাৰ হয় এজন ব্যক্তিক সেই সম্পৰ্কে শিকিম প্ৰথমে ইয়াত কোৱা হৈছে যে কম্পিউটাৰৰ কীবৰ্ডিং স্কিল অতি দৰকাৰী কাৰণ আমাৰ কম্পিউটাৰত আমি কম জানো কম্পিউটাৰে ইনপুট হিচাপে আমাৰ পৰা ইনফৰ্মেশ্যনখিনি লয় আমি কম্পিউটাৰত মাউচ আৰু কীবৰ্ডৰ সহায়ত তাক ইনষ্ট্ৰাকশ্যনসমূহ দিওঁ এতিয়া আমি যদি কীবৰ্ডিং স্কিল সম্পৰ্কে শিকিব যাওঁ তাত প্ৰথম ইয়াত কোৱা হৈছে যে এই চেচনত আমি কি কি শিকিম ইয়াত আমি শিকিম যে ভেৰিয়াছ টাইপছ অফ কিজ কীবৰ্ডত থকা বিভিন্ন কি সম্পৰ্কে চিনাকি হ'ম তাৰপিছত শিকিম আমি ইয়াৰ পিছত শিকিম কীবৰ্ডত যেতিয়া আমি টাইপ কৰিব যাম কট হেণ্ডছ পজিশ্যনসমূহ ৰাখিব লাগিব সেই সম্পৰ্কে আলোচনা কৰিম আৰু টাইপিং মেথড সম্পৰ্কে আলোচনা কৰিম কীবৰ্ডিং স্কিলত তোমালোকক ইয়াত প্ৰথমে কোৱা হৈছে যে মষ্ট অৱ দ্য কীবোৰ্ড জেনেৰেলী হেজ মোৰ দেন হাণ্ড্ৰেড কিজ মেক্সিমাম কীবৰ্ডত নৰ্মেল কীবৰ্ডত এশতকৈ বেছি কীবৰ্ড কি থাকে এশ বা এশতকৈ বেছিয়ে থাকে আজিকালি কীবৰ্ডসমূহত আৰু ইয়াত কি কি প্ৰকাৰৰ কীজ আছে সেই সম্পৰ্কে ইয়াত আলোচনা কৰি আছোঁ ছ' ইয়াত এটা কথা লিখা আছে যে টাচ টাইপিং টাচ টাইপিং মানে হৈছে সেইসকল ব্যক্তি প্ৰফেচনেল টাইপিষ্ট সেইসকল যিসকলে কীবৰ্ডৰ ফালে নোচোৱাকৈয়ে টাইপ কৰিব পাৰে তেওঁলোকে কি কৰে তেওঁলোকৰ হেণ্ড এনেকুৱা এটা পজিশ্যনত ৰাখে বা হেণ্ডৰ সহায়ত হাতৰ মাছলছৰ সহায়ত তেওঁলোকৰ চেঞ্জ কৰিব পাৰে যে কীবৰ্ডৰ কোনটো কি তেওঁলোকে হাত দি ৰাখিছে এনেদৰে যদি কীবৰ্ডত নোচোৱাকৈয়ে টাইপ কৰিব পৰা যায় তেওঁলোকক কোৱা হ'ব টাচ টাইপিষ্ট আৰু এই টেকনিকটিক কোৱা হ'ব টাচ টাইপিং গতিকে তোমালোকৰ প্ৰশ্ন আহে যে টাচ টাইপিং কি হয় মনত ৰাখিবা যে কীবোৰ্ডত নোচোৱাকৈয়ে যদি আমি হাতৰ মুভমেণ্টৰ সহায়ত বা হাতখন আমি কীবৰ্ডত ৰাখিয়েই গম পাওঁ যে কোনটো কিট আমাৰ হাতখন আছে আৰু তেনেদৰে আমি যদি টাইপ কৰোঁ নিশ্চয় আমাৰ টাইপিং স্পীড বাঢ়িব আৰু মনত ৰাখিবা টাইপিং কৰাৰ স্পীড মপা হয় ৱাৰ্ডছ পাৰ মিনিট মনত ৰাখিবা ডাব্লিউ পি এম মানে হৈছে ৱাৰ্ডছ পাৰ মিনিট প্ৰত্যেকটো মিনিটত মানে এক মিনিটত কিমানটা শব্দ লিখিব পৰা তাকে জোখা কাৰণে এনেদৰে আমি কীবৰ্ডিং কীবৰ্ডৰ স্কিল যেতিয়া চাপ্টাৰ শিকি আছোঁ গতিকে আমি যিমান পাৰোঁ আমি স্কিলসমূহ শিকিম যাতে আমাৰ এই ৱাৰ্ডছ পাৰ মিনিটটো বাঢ়ি যায় যদি ষাঠিটা শব্দ আমি এটা মিনিটত লিখিব পাৰোঁ তেতিয়াহ'লে বহুত ভাল টাইপিষ্ট বুলি জনা যায় ষাঠিটা শব্দ মানে একুৰেচিও চোৱা হ'ব যে কিমান একুৰেট তুমি শব্দসমূহ লিখিব পাৰিছা ঠিক আছে তো ইয়াত আমাৰ প্ৰথমে টাইপছ অফ কিজ সম্পৰ্কে আলোচনা কৰোঁ কি কি প্ৰকাৰৰ কি আছে কীবৰ্ডখনৰ কি সম্পৰ্কে আলোচনা কৰোঁতে প্ৰথম টাইপ হৈছে এলফা নিউমেৰিক কিজ ইয়াত দুটা শব্দ মিলিছে এটা হৈছে এলফাবেট আৰু এটা হৈছে নিউমেৰিক এলফাবেট মানে হৈছে এ টু জেড এ বি চি ডি এইবিলাক এলফাবেট হয় এ টু জেড ই হৈছে এলফাবেট আৰু নাম্বাৰচ হৈছে জিৰ' টু নাইন তাৰমানে জিৰ' ওৱান টু থ্ৰী এনেকৈ আপ টু নাইন এইকেইটা মিলিহে নাম্বাৰ ছিষ্টেম ক্ৰিয়েট হৈছে গতিকে নাম্বাৰ কি বোৰ্ডত নাম্বাৰিং আছে কীবৰ্ডত আৰু এলফাবেটসমূহ আছে এই দুটা মিলি যি কি আছে সেইসমূহক কোৱা হ'ব এলফা নিউমেৰিক কিজ ইয়াৰ পিছত আহি গৈছে পাঞ্চুৱেশ্যন কিজ পাঞ্চুৱেশ্যন মানে হৈছে স্ক'মা চেমিকলন ব্ৰেকেটছ ইত্যাদি এইসমূহক কোৱা হ'ব পাঞ্চুৱেশ্যন বা এনেদৰে প্লাছ মাইনাছসমূহকো পাঞ্চুৱেশ্যন বুলি কোৱা হয় অল্ড কি আৰু তোমালোকৰ কণ্ট্ৰল কি একেধৰণে কাম কৰে কণ্ট্ৰ'ল কি ইটো এনে এটা কীবৰ্ডৰ কি যি কি অকলে প্ৰায় ইউজ কৰা নহয় ই কি কৰে বেলেগ এটা কীৰ লগত মিলি ইয়াৰ ফাংচনটো ফাংচনেল পজিশ্যনত আহে ফাংচন হয় তাৰমানে কি হয় কণ্ট্ৰল কীৰ ইউজ কৰাৰ কাৰণে আমি বেলেগ কীৰ সহায় ল'ব লাগিব যেনে আমি জানো কপ কপি কৰাৰ কাৰণে কণ্ট্ৰল চি কণ্ট্ৰল আৰু চি একেলগে যদি প্ৰেছ কৰোঁ তেতিয়াহ'লে কপি হ'ব আৰু যদি মই কণ্ট্ৰল আৰু এ একেলগে প্ৰেছ কৰোঁ তেতিয়াহ'লে চিলেক্ট হ'ব ঠিক তেনেদৰে যদি কণ্ট্ৰল কৰাৰ পিছতো নহয় গৈ কোনোবা কাম বাকী থাকি যায় তেতিয়াহ'লে অল্ট নামৰ বটমটো ইউজ কৰা হয় কণ্ট্ৰল অল্ট এইবিলাক অকলে কাম কৰিব নোৱাৰে বেলেগকিৰ সহায় লৈ ইউজ কৰা হয় ইয়াৰ পিছত আহি গ'ল এৰ কিজ এৰ' মানে হৈছে ডাইৰেকশ্যন যেতিয়া আমি টাইপ কৰিম এনেদৰে এটা পজিশ্যন আমাক লৰচৰ কৰাই থাকিব এইটো কাৰ্ছৰ পজিশ্যন বা আমাৰ টাইপিং পজিশ্যন বুলি ক'ব পাৰা সেই পজিশ্যনটো আমি এই বটমসমূহৰ সহায়ত আপ ডাউন লেফ্ট ৰাইট এই বটমসমূহৰ সহায়ত আমি পজিশ্যন চেঞ্জ কৰিব পাৰিম ঠিক আছে প্ৰথমে তোমালোকক এইখিনি লৈকে মই যেতিয়ালৈকে আলোচনা কৰিছোঁ কীবৰ্ড সম্পৰ্কে কীবৰ্ডৰ কি সম্পৰ্কে মই প্ৰথমে ইয়াত তোমালোকক কীবৰ্ডখন আকৌ এবাৰ দেখাব বিচাৰিছোঁ মই কীবৰ্ডখন অ'পেন কৰি আছোঁ আমাৰ কীবৰ্ড কম্পিউটাৰতে মই অন স্ক্ৰীণ কীবৰ্ড দেখা পাম মনত ৰাখিবা এইটো এটা সৰু টেকনিক যদি কিবা কাৰণত আমাৰ কীবৰ্ড নাথাকে বা লেপটপ বা আমাৰ যি কম্পিউটাৰ আছে তাৰ কীবৰ্ডখন যদি বেয়া হৈ যায় কিবা কাৰণত তেতিয়াহ'লে তোমালোকে সদায় অন স্ক্ৰীণ কী বোৰ্ড বুলি কম্পিউটাৰত ছাৰ্চ কৰি বা অন স্ক্ৰীণ কী বোৰ্ড এইখন কীবৰ্ডৰ ছফ্ট কপি বা কীবৰ্ডে কী ব'ৰ্ডৰ নিচিনাই কাম কৰিব এইটো চোৱা কীবৰ্ডখন আমাৰ ইয়াত আহি গৈছে এইটো তুমি লৰচৰ কৰাব পাৰিবা এইখন সৰু ডাঙৰো হয় মই সৰু কৰি দেখাই দিছোঁ এইখনেই চোৱা আমাৰ কীবৰ্ড ইয়াত কিসমূহ কি আছে এ বি চি ডি আছে আৰু এনেদৰে আমাৰ এলফাবেটসমূহ এনেদৰে আমাৰ বিভিন্ন অপশ্যনসমূহ আছে যেনে চোৱা কণ্ট্ৰ'ল তাৰপিছত চিফ্ট কেপছলক টেব এইটো এই বটমটো স্পেচ ইউজ কৰাৰ কাৰণে গতিকে ইয়াৰ নাম হৈছে স্পেচ বাৰ মনত ৰাখিবা ইয়াৰ নাম হৈছে স্পেচ বাৰ এইটো বটম হৈছে এণ্টাৰ বটম এইটো হৈছে বেক স্পেচ ইয়াৰ পিছত তোমালোকৰ ডিলিট ইয়াৰ পিছত শ্বিফ্ট ইয়াতো এটা আছে ইয়াতো এটা আছে কণ্ট্ৰল ইয়াতো আছে কণ্ট্ৰল ইয়াতো আছে দুবাৰ দুবাৰ এইসমূহ হৈছে এৰকি আপ ডাউন লেফ্ট ৰাইট এইসমূহ এৰকি তো ইয়াত এনেকৈ দেখুওৱা হৈছে চিফ্ট কি ব্যৱহাৰ কৰা হয় যেতিয়া আমি এটা বটমতে দুটা ফাংচন ইউজ কৰিব লাগে চিফ্ট এবাৰ কাম কৰে এবাৰ যদি বা ছিফ্ট যদি এবাৰ ডি কেপিটেল লাগে চিপটো প্ৰেছ কৰিছোঁ ডি কেপিটেল লাগে ধৰি লোৱা ডি টু কেপিটেল হৈ গ'ল এবাৰ ডি টুক টাইপ কৰাৰ পিছত এইবাৰ আকৌ সি সৰু হাতলৈকে গুচি গ'ল কিন্তু যদি মই কেপছলক অন কৰোঁ তেতিয়াহ'লে চাবা ডি টু কেপিটেল হ'ল আকৌ যদি চাওঁ গোটেইকেইটা কেপিটেল হৈ থাকিব যেতিয়ালৈকে মই কেপছলক নামৰ বটমটো আনপ্ৰেছ কৰি নাৰাখোঁ গতিকে এইটো আনপ্ৰেছ কৰাৰ লগে লগে এনেদৰে যদি আনপ্ৰেছ কৰি ৰাখোঁ যদি এবাৰ প্ৰেছ কৰিলে তোমালোকৰ ফিজিকেল কীবৰ্ডখনত ইয়াৰে ইয়াতে তোমালোকৰ লাইট কেপচলকৰ লগত থকা সৰু লাইটটো অন হৈ থাকিব যেতিয়া অন হৈ থাকিব গম পাবা কেপচলক অন হৈছে এইসমূহ প্ৰেক্টিকেলৰ কথা তোমালোকে লেবত যেতিয়া প্ৰেক্টিচ কৰিবা আৰু বেছি কীবোৰ্ড সম্পৰ্কে শিকিব পাৰিবা ইয়াত মই কিতাপত থকা ধৰণে তোমালোকক বুজাব গৈ আছোঁ বেক স্পেচটো ব্যৱহাৰ কৰা হয় ডিলিট কৰাৰ কাৰণে ডিলিট কেতিয়া কৰিম যেতিয়া আমি এই বটমটো ইউজ কৰিম ইয়াত সবা এনেদৰে আছে তোমল ফিজিক্যাল কী লিখাই থাকিব বেক স্পেস বুলি ইয়াতে থাকে মানে কি হব যদি আমি ডিলিট লাগে বেক স্পেস ব্যবহার করি হলে ইয়াতে যদি তো রাখো ইয়ার ইয়াতে যদি কার্সর টু ইয়াতে রাখা হয় হলে বেক স্পেস ইউজ কৰিলে লেফ্ট সাইডত ডিলিট হব মানে ইয়াত রাখিলে এনেদরে এনেদরে বেক হৈ যাব ইয়াতে সিম্বল দেখা পাবা সবা ইয়াত ইউজ করিলে এই ফালেহে যাব গতি ব্যাক স্পেস ইউজ করা হয় এই টাইপিং পইণ্ট আছে তাৰ পৰা বেক চাইডত কাট ডিলিট হোৱাৰ কাৰণে এনেদৰে ডিলিট হোৱাৰ কাৰণে বেক স্পেচ ইউজ কৰা হয় কেপ শ্লক ইতিমধ্যে ক'লোঁ মই গোটেইকেইটা কেপিটেল হোৱাৰ কাৰণে কণ্ট্ৰ'ল মই কৈছিলোঁ ডিলিট বটম এই ডিলিট বটমটোও ডিলিট কৰাৰ কাৰণে ইউজ কৰা হয় কিন্তু বেক স্পেচত কি হৈছিলে য'ত মই মাউচ পইণ্টাৰ বা কাৰচৰটো আছিলে টাইপিং পইণ্টটো তাৰ পৰা বেক চাইডত মা বা লেফ্ট চাইডত ডিলিট হৈছিলে কিন্তু ডিলিট বটম ইউজ কৰিলে যদি ক'ৰবাত চিলেক্ট কৰা থাকে এইখিনি ধৰি লোৱা চিলেক্ট কৰা ডিলিট বটমত যেতিয়া প্ৰেছ কৰিম ডিলিট বটমত গোটেইখিনি ডিলিট হৈ যাব ইয়াত পি ডি এফ আছে গতিকে মই ইয়াত এডিট কৰা নাই যেতিয়া এডিটিং টুলত যাবা তোমালোকে এইখিনি ভালদৰে হ'ব ইয়াত কিতাপ পত্ৰো মই ডিলিট কৰিব নোৱাৰোঁ গতিকে এনেদৰে দেখাই আছোঁ কিন্তু আৰু এটা কথা আছে ডিলিট বটমত যদি মই এনেদৰে ৰাখোঁ ধৰি লোৱা কাৰ্ডশ্বটটো ইয়াত আছে ডিলিট কৰিলে এইবাৰ এইফালে ডিলিট নহয় কি হ'ব ইয়াৰ পৰা এইখিনি ডিলিট হৈ থাকিব মানে সোঁফালে ডিলিট হ'ব ডিলিট বটম ইউজ কৰিলে য'ত মোৰ পইণ্টাৰ থাকিব টাইপিং পইণ্টাৰ তাৰ সুফালৰ অংশখিনি পৰা ডিলিট হ'ব এটা এটাকৈ এনেদৰে ডিলিট হৈ থাকিব এইখিনি ডিফাৰেঞ্চ আছে ডিলিট আৰু বেক স্পেচৰ মাজত এণ্টাৰ কি হৈছে ইট ইজ ইউজ টু এণ্টাৰ কমাণ্ডছ বিভিন্ন কামাণ্ডছ ইত্যাদি ইউজ কৰাৰ কাৰণে আমি এণ্টাৰ কি ব্যৱহাৰ কৰোঁ বা টু মুভ দ্য কাৰচন টু দ্য বিগিনিং অফ দ্য নেক্সট লাইন যদি এটা লাইন লিখি শেষ হৈ গ'ল ইয়াৰ পৰা শেষ হৈ গ'ল এণ্টাৰ যদি বটমটো ইউজ কৰোঁ তেতিয়াহ'লে ইয়াৰ পৰা আহি ইয়াৰ পৰা শেষ হৈ লাইনটো শেষ হৈ প্ৰথমত আহি যাব নেক্সট লাইনত নতুন লাইন আৰম্ভ কৰাৰ কাৰণে এণ্টাৰ কি ইউজ কৰা হয় বিভিন্ন ক্ষেত্ৰত আমি কেতিয়াবা এণ্টাৰ ইউজ কৰোঁ অ'কে কৰাৰ কাৰণেও তোমালোকে প্ৰেক্টিকেলৰ সময়ত আৰু বেছি গম পাবা এই বটমটোৰ নাম হৈছে এণ্টাৰ দেখা পাই থ পাইছা এনেদৰে এণ্টাৰ বটমটো থাকিব ফিজিকেল কীবৰ্ডটো এনেদৰে লিখা থাকিব এণ্টাৰ বুলি ইয়াৰপিছত আহি গ'ল স্কেপ স্কেপ কিটো ব্যৱহাৰ কৰা হয় বিভিন্ন স্পেচিয়েল কৰ্চ ইত্যাদি ব্যৱহাৰ কৰাৰ কাৰণে বা আমি যেতিয়া কোনো প্ৰগ্ৰাম বা টাস্ক শেষ কৰিম বা ইয়াৰ টাস্কৰ পৰা ওলাই আহিম তেতিয়াহ'লে স্কেপ বটমটো ইউজ কৰিম ইচ চি থাকিবই তেতিয়া চব একেবাৰে বাওফালৰ ওপৰৰ কৰ্ণাৰটো থাকিব ই ই এছ চি লিখা থাকিব এই বটমটোৰ নাম হৈছে স্কেপ এই বটমটো স্পেচিয়েল বটম হয় বা এই বটম ইউজ কৰিলে বিভিন্ন প্ৰগ্ৰাম ইত্যাদিৰ পৰা আমি টাস্ক আদিৰ পৰা শেষ কৰিব পাৰোঁ এণ্ড কৰিব পাৰোঁ ওলাই আহিব পাৰোঁ ইয়াৰ পিছত আহি গ'ল ফাংচনেল কিজ ফাংচনেল কি মানে হৈছে স্পেচিয়েল কিছু ফাংচনেল আমি কৰিব লাগে কেতিয়াবা ফাংচনেল কিসমূহ আমি ইউজ কৰোঁ এইটো চোৱা এফ ওৱানৰ পৰা এফ টুৱেলভলৈকে একেবাৰে ওপৰৰ শাৰীত কীবৰ্ডৰ একেবাৰে ওপৰৰ শাৰীত থাকিব এনেদৰে এফ ওৱান এফ টু এফ থ্ৰী মানে এফ ওৱানৰ পৰা এফ টুৱেলভলৈকে এনেদৰে কিছু কিজ আছে সেইসমূহ স্পেচিয়েল কিছু ফাংচন ব্যৱহাৰ কৰা হয় এই ফাংচনসমূহ যি প্ৰগ্ৰামত আমি ইউজ কৰিম তাৰ ওপৰত ডিপেণ্ড কৰিব ইয়াত লিখিছে চোৱা দিছ কিজ হেজ ডিফাৰেণ্ট মিনিং ডিপেণ্ডিং অন হুজ প্ৰগ্ৰাম ইজ ৰানিং কি প্ৰ'গ্ৰাম চলি আছে তাৰ ওপৰত এই ফাংচনেল কিসমূহৰ ৱৰ্কিংসমূহ ডিপেণ্ড কৰিব কেনেদৰে কাম কৰিব সেই প্ৰগ্ৰামটোৰ ওপৰতহে ডিপেণ্ড কৰিব গতিকে এইসমূহ হৈছে ফাংচনেল কি এফ ওৱানৰ পৰা এফ টুৱেলভলৈকে বাৰটা কি আছে ইয়াত ইয়াৰ পিছত ইয়াত আহি গ'ল তোমালোকৰ নিউমেৰিক কি ব'ৰ্ড বা নিউমেৰিক কি পেড বুলি ক'ব পাৰি এইখিনি ব্যৱহাৰ কৰা হয় যিসকল ব্যক্তিয়ে বেছি নাম্বাৰৰ লগত মানে কাম কৰে বেংক ইত্যাদিত কাম কৰা হয় বেছি নাম্বাৰৰ লগত ইয়াৰ পৰা আমি নাম্বাৰসমূহ ইউজ কৰিব পাৰোঁ ওৱান টু থ্ৰী এনেদৰে থাকিব নাম্বাৰসমূহ ইয়াৰ উপৰিও সোঁফালে এই ছাইডত তোমালোকৰ ফিজিকেল নৰ্মেল কীবৰ্ডসমূহত আছে এইখনত নাই বাৰু নৰ্মেল কীবৰ্ডসমূহত ইয়াত আছে এনেদৰে থাকিব নাম্বাৰসমূহ ইয়াত নাম্বাৰ নাম শ্ লক বুলি এটা থাকিব নাম লক নামলক যদি অন হৈ থাকে তেতিয়াহ'লে আমি এই নাম্বাৰসমূহ ইউজ কৰিব নোৱাৰিম নৰ্মেল আমাৰ এই এৰ'সমূহ আপ ডাউন ইউজ কৰিব পাৰিম যেতিয়া নামলকটো অফ হ'ব তাৰমানে নাম্বাৰ পেডখন আমি ইউজ কৰিব পাৰিম ইয়াতো নৰ্মেল ওৱান টু থ্ৰী ফ'ৰ আছে আৰু ইয়াত ন স্পেচিয়েল কিছুমান ইকুৱেল চিন এণ্টাৰ প্লাছ এনেদৰে কিছু কথা ইয়াত দিয়া হৈছে তো এই নামলক সম্পৰ্কে তোমালোকে প্ৰেক্টিকেল কৰিলে আৰু বেছি গম পাবা ঠিক আছে আজি ইয়াতে আজিৰ চেচনটো শেষ কৰিছোঁ যিহেতু এটা এটা ভিডিঅ'ত মই গোটেই চাপ্টাৰটো কভাৰ কৰিব নোৱাৰিম গতিকে অহা ক্লাছত মই হোম কীৰ পৰা আৰম্ভ কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা লগতে তোমালোকে বেল আইকন বা ন'টিফিকেশ্যন অপশ্যনটো অন কৰি ৰাখিবা যাতে নেক্সট চেচনসমূহ বা নেক্সট ক্লাছৰ ভিডিঅ'সমূহ যেতিয়াই মই আপলোড দিওঁ তোমালোকে পাই যাবা ঠিক আছে আজিৰ ক্লাছ ইয়াতে শেষ কৰিছোঁ নতুন ক্লাছত লগ পাম বুলি আশা ৰাখি সকলোৰ পৰা বিদায় লৈছো ধন্যবাদ